সদায় দুখীয়াসকলকে স্কেপগট কৰা যায় তেওঁলোককে পণবন্দী কৰা যায় এইবাৰো সেই দুখীয়াবিলাকে পণবন্দী হ'ল আচলতে আয়ুষ্মান সেৱা বা আয়ুষ্মান কাৰ্ড লৈ পেলাই যিবিলাকে চিকিৎসা সেৱা ল'বলৈ আহি আছিল এই কথাটো মই ভাবোঁ এনেকৈ বন্ধ কৰি দিয়াটো একেবাৰে উচিত নহয় ঠিক আছে প্ৰথম এইটো আমি ক্লিয়াৰ কৰি দিয়া উচিত যে আয়ুষ্মান কাৰ্ড বন্ধ কৰি দিয়া হোৱা নাই আয়ুষ্মান কাৰ্ডত যে 1900 বিধ বেমাৰ অন্তৰ্ভুক্ত হৈ আছিল তাৰে 300 বিধ বেমাৰ ব্যক্তিগত আৰু চৰকাৰী খণ্ডৰ কৰিব পাৰিব আৰু বাকিখিনি বেমাৰ চৰকাৰী খণ্ডত উপলব্ধ হ'ব আৰু তাতে কৰিব লাগিব বুলি কৈছে ইমান যেতিয়া আমি ইমপ্লিমেণ্ট কৰিছিলোঁ আয়ুষ্মান কাৰ্ড তেতিয়াতো আমি এইটো ভবা নাছিলোঁ যে কিছুমান ব্যক্তিগত হস্পিটেলে ৰংলি তাৰ বিলিং কৰি পেলাই যথেষ্ট চৰকাৰক অসুবিধা পেলাব ছেকেণ্ড আমাৰ যিখিনি আপুনি কাক আমি কথা কৈ আছোঁ পণবন্দী কাক কৰা বুলি কৈছে দুখীয়া বা গৰীব মানুহখিনি যিখিনি 4 লাখ বা তাতকৈ তলত ইনকাম পৰিয়ালৰ উপাৰ্জনৰ গতিকে সেই মানুহখিনি আপুনি যদি চাই এটা যদি ছাৰ্ভে কৰে more than 80 to 90% তেওঁলোকে চৰকাৰী হস্পিটেলতে যায় এইটো মই এইটো যে অকণমান যদি আমি হৃদয়ংগম কৰোঁ কথাখিনি কিন্তু সকলোৱে বাস্তৱ এইটো ৰুঢ় হ'লেও বাস্তৱ যে সদায় চৰকাৰী হস্পিটেলতে যায় আমি কৈছোঁ কোনখিনিক যিখিনি প্ৰাইভেট হস্পিটেলৰ ক্ষেত্ৰতে কোৱা হৈছে গভৰ্ণমেণ্ট হস্পিটেলৰ ক্ষেত্ৰতো কোনো অসুবিধা দিয়া নাই কোনোতো এতিয়ালৈকে প্ৰতিবন্ধকতা অনা নাই আমাৰ যেতিয়া গভৰ্ণমেণ্ট স্কুলবিলাক থাকে কলেজবিলাক থাকে তাত আমি যেতিয়া এডমিশ্যনৰ কথা কওঁ ফ্ৰী এডমিশ্যনৰ কথাটো যে আহে আজিৰ তাৰিখতো গভৰ্ণমেণ্ট কলেজত নিয়াৰ এবাউট 80% আমাৰ এই 4 লাখৰ তলত আহে গতিকে সেই একেখিনি কথা চৰকাৰী গভৰ্ণমেণ্ট কলেজত যায় মহন্ত ছাৰ গভৰ্ণমেণ্ট কলেজত যায় ঠিকে আছে কিন্তু গভৰ্ণমেণ্ট মানে একেবাৰে আমি যদি চাওঁ যিবিলাকে বোলে প্ৰাথমিক বিদ্যালয় প্ৰি প্ৰাথমিক বিদ্যালয় মজলীয়া বিদ্যালয় চৰকাৰী খণ্ডৰ যিবিলাক আছে তাত কিন্তু আজিকালি চালকৰ ল'ৰা মানে মই একেবাৰে কৈছোঁ এনেধৰণৰ কাৰণ 10-15 হাজাৰ টকা যিবিলাকে চাকৰি কৰি আছে তেনেকুৱা মানুহেও নপঠিয়ায় পলাশ চাংমা ডাঙৰীয়াই কৈছিলে চৰকাৰী বিদ্যালয়ত নাযায় আমি ইয়াত যিমান কেইজন আছোঁ প্ৰবেবলি চাগে আমি প্ৰত্যেকেই চৰকাৰী বিদ্যালয়ৰ পৰা পঢ়ি আহিছোঁ আমাৰতো গুণগত মানদণ্ড নহয় চৰকাৰে আমি কেতিয়াও আপোনাক দায়বদ্ধ কৰাব নোৱাৰোঁ বাধ্য কৰাব নোৱাৰোঁ যে আপোনাৰ ল'ৰাজনক চৰকাৰী বিদ্যালয়ত পঢ়াওক এইটো আপোনাৰ নিজস্ব কিন্তু আমি সুবিধাখিনি দিব লাগিব তাৰে কাৰণে চৰকাৰ দায়বদ্ধ হয় ষ্টিল মই সেইকাৰণে কৈছোঁ এতিয়াও দিয়া হৈছে আটাইতকৈ বেছি ৰিক্ৰুটমেণ্ট যেনেকৈ ইয়াত 3000 ৰিক্ৰুট কৰিছোঁ শিক্ষকো আমি প্ৰায় 40,000 শিক্ষক ৰিক্ৰুট কৰা হৈছে গতিকে মই সকলোকে আশ্বস্ত কৰি কওঁ যে আয়ুষ্মান কাৰ্ড আৰু মেডিকেলৰ ফিজক লৈ যিটো অসুবিধা হৈছে চৰকাৰ দায়বদ্ধ যিখিনি অসুবিধা হৈছে আপোনালোকৰ সমস্যা আমি শুনি সমাধানৰ পথ নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আটাইকে আৰু ৰাজ্য চৰকাৰে এক প্ৰস্তাৱ দিছে যিসমূহ চৰকাৰী চিকিৎসা মহাবিদ্যালয় আছে বা চৰকাৰী চিকিৎসা খণ্ডত থকা যিসমূহ চিকিৎসালয় আছে সেইসমূহত যিসমূহ সেৱাৰ কাৰণে ব্যয় আছে সেই ব্যয়সমূহ বৃদ্ধি কৰা হ'ব বা ব্যয় বৃদ্ধি হ'ব মেডিকেলৰ ফিজ বৃদ্ধি হোৱাক লৈ আপুনি কৈছিল এইটো এটা স্পৰ্শকাতৰ বিষয় মেডিকেলৰ ফিজ প্ৰথম কথা এতিয়ালৈকে চৰকাৰীভাৱে কোনো নটিফিকেশ্যন ওলোৱা নাই ফাৰ্ষ্ট এইটো এটা আলোচনাৰ ভিত্তিত আছে দ্বিতীয় ফিজ মানে এইটো নহয় যে তাৰ এডমিশ্যন ফিজটো নাবাঢ়ে কিছুমান ছাৰ্ভিচ বা সেৱা থাকে ধৰি লওক আগতে গুৱাহাটী আমাৰ যদি মেডিকেলত যায় এডমিশ্যন কৰিব যাওঁতে এটা ৰোগীক 10 টকা লয় এতিয়া কথাটো যেনেকৈ আমাৰ সংবাদ মাধ্যমত ওলাইছে যে 20% বাঢ়িব তাৰমানে 10 টকাটো গৈ 12 টকা হ'ব ঠিক তেনেকৈ এক্সৰেখনত যদি 500 টকা লয় সেইটো 500 টকা হ'ব গতিকে ডেফিনেটলি প্ৰশ্নটো আহে যে যিখিনি দুখীয়া মানুহ তেওঁলোককতো নিশ্চয় ইয়াতে বিপদ আহিব বা তেওঁলোকক অসুবিধাত পেলাব কিন্তু এইটো কথাও আমি জনা উচিত যিখিনি লোকৰ 4 লাখ বা তাৰে তলৰ লোকখিনি আমাৰ আয়ুষ্মান কাৰ্ড বা BPL কেটেগৰীত আমি ধৰোঁ তেখেতসকলৰ কাৰণে এই সেৱাটো এই অতিৰিক্ত মাচুল তেখেতসকলে দিব নালাগে আৰু যোৱা যদি চাই প্ৰত্যেক 2002 চনতে সেইবাৰৰ কাৰণে এই সেৱা মাচুলৰ বৃদ্ধি হৈছিল আপোনালোকে নিশ্চয় মেডিকেল কলেজ এখন যেতিয়া আৰম্ভ হৈছে অসমত বিভিন্ন মেডিকেল কলেজ আৰম্ভ হৈছে সেই মেডিকেল কলেজবিলাকৰ ফেকাল্টি কম আছে ফেকাল্টি কিয় কম আছে তাৰো এটা বেলেগ ব্যাখ্যা থাকে চৰকাৰী খণ্ড চিকিৎসালয়ত চিকিৎসকৰ যিটো অভাৱৰ কথা আমি বাৰে বাৰে সময়ে কৈ আহিছিলোঁ গতিকে সেয়া পূৰণ কৰিব পাৰে নে নোৱাৰে 1 লাখ এপইণ্টমেণ্টত এইবাৰ আমি 3000 এপইণ্টমেণ্ট ডক্টৰ ৰিক্ৰুটমেণ্ট কৰা হৈছে মই এইটো কথা 3000টো কৈ মই ক'ব খোজা নাই যে সকলো ডক্টৰৰ চব নাৰ্ছিং হোমত চব চৰকাৰী হস্পিটেলত সম্পূৰ্ণ হৈ গৈছে হোৱা নাই ইটছ এ কণ্টিনিউৱাছ প্ৰচেছ দ্বিতীয় এটা কথা হয় চৰকাৰী হস্পিটেলৰ বিষয়ে বহুত কৈছিল 2014 চনৰ আগৰ হস্পিটেল আৰু 2014 চনৰ পিছৰ
গুৱাহাটী আমি যদি গুৱাহাটীকে উদাহৰণ হিচাপে লওঁ বহুত পৰিৱৰ্তন আহিছে ষ্টিল ষ্টিল উই হেভ মেনি মাইলছ টু গ'ল। আন এটা বিষয় দুগৰাকীকৈ ইয়াত আলোচকে কৈছিল যে আমি হস্পিটেল পাতিলে কি হ'ব তাত ফেকাল্টি বা যদি হেৰি নহয়, এইটো মই নকওঁ যে আমাক যিমানখিনি প্ৰয়োজন আছিল সিমানখিনি সকলোতে আছে, কিন্তু আজি যেতিয়া প্ৰথম এটা ডক্টৰ লোৱাৰ আগতে ডক্টৰটো বহাৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰটো লাগিব। আৰু সেইকাৰণে চাওক আমি কোৱা নাই আগতে আমাৰ চৰকাৰখন অহাৰ আগত আপুনি 6খন মেডিকেল কলেজ আছিল, আজি আমি 23খনলৈকে গৈ আছোঁ। আজি যেনিবা আমি ফেকাল্টি বাহিৰৰ পৰাই আনিলোঁ, তাততো আমাৰ ল'ৰা ছোৱালী পঢ়িব, কাইলৈ সেই আমাৰ ল'ৰা ছোৱালীৰ পৰাই ফেকাল্টি হ'ব পাৰিব।